Alla ragila. E i tuoi sei a tatle ninguna senti? Good morning. Hokoluke Bini vlogs or another nodun video loi punorbar swagatam janaisu. Aru rati poi video to start korisu gapa dhui dhup sup jolai. Aru bisona khon okoman kiba kibi kori thoi jao. Etia ajiu ulai jam agor video to dekhile mukchuk phulai belai hek korisu video. Karon tu koisile apnalogok baro hetu bisor kotha. Etu bad dilu. Etia jabole ulaisu ghor pora rumor pora jam kampur kampur pa jam tespur. গটিকে এক্সাইটেড হৈ আছো বিহু খাবলে যোৱা নাছিল যেহেতুকে বিহুৰ আগতে গুছি আহিছিল আজি সব যাব সব যাম আৰু ৰুমটো সিজিল কৰিব লাগিব ইনডোৰৰ কাৰণে তো বহুত ডাঙৰ সমস্যা হৈছে মানে বুকুখন কপি আছে হেল এভৰিওৱান একদম ভাড়া ঘৰত ষ্টাৰ্ট কৰিছিল ভিডিওটো আৰু আহি আহি একদম কামপুৰৰ নিজৰ ৰুম পাই গলো আৰু একদম হাজি কাছে ৰেডি হৈ ললো সব উলাই একফালে ৰৈ আছে আৰু ধুমধামৰ ড্ৰেছটো পুতুককে চেঞ্জ কৰি ললো আৰু কিবা অকমান খালো আলু পিটিকা ভাত খাই এতিয়া আগফালে যাওঁ কোন কোন যাব সকলোবোৰ দেখুৱাম গতিকে চাৰে হওক এওঁ ৰৈ আছে তলা মাৰিবলৈ গতিকে সোনকালে বাই বাই ৰেডি হৈ গ'ল বিহু খাবলৈ চব বাহ মাক ধুনীয়া লাগিছে দেই বাহ নতুন নতুন দেউতাই কৰি খাম দেই দেউতাই একদম লাল লাল ৰঙীলা হৈ লৈছে আজি একদম বেলেগ ধুনীয়া লাগিছে অ' দেউতা আপোনাক চাওঁ এইফালে হওক চবেই চাবলৈ ৰৈ আছে তবে সবলে রয়ে আছে তেতে কইছে মুখ কেনে কো লাগিছে একদম লাল লাল রঙিলা ধুনিয়া লাগিছে বলি কব দে ধুনিয়া লাগিছে লাল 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 মার্কেট মাহি এহি গোল মাহি আজি প্রথমবার যাব না আমার ঘরে হ্যাঁ না কেনে কো লাগি আছে ভাল লাগিছে ভাল লাগিছে আজি বতরটো বেয়া বরফুন দিব সাগে রাস্তা উড়িয়াগাঁও চকত সদায় চাহ খোৱাৰ আমাৰ এটা পৰম্পৰাৰ নিচিনাই হৈ গৈছে এইফালে সেই ভিতৰৰ ফালে আছে চব আৰু আমি দুটা বাহিৰত খাই আছোঁ ভাপত দিয়া পিঠা আৰু লাল চাহ বতৰটো খুব বেয়া বৰষুণ অকণমান অকণমান দিছে কোনোবা জেগাত নাই দিয়া আৰু ভোকো লাগিছে মই অকণমান ভাত খাই আছিলোঁ এঘাৰমান আৰু যিমানে যি নহওক ইয়াতে চাহ খোৱাৰ মজাটো বেলেগ গতিকে আমাৰ এখন পাৰ্মানেণ্ট আৰু দাদা গাড়ীখন সোমোৱাই আপুনি আহক অ এইটো উৰি উৰি আহিছে হৰ্ণ মাৰি মাৰি জলদি জলদি আৰে এইগৰাকীয়ে শুইছে মা মই পাকঘৰত আজি মাক দেখুৱাই নাছিলো এইফালে মায়ে অঁ কামত ব্যস্ত আৰু বতৰ ইমান বেয়া ঢেৰেকণি বিজুলী একদম পূৰা বৰষুণ আৰু মানে বেয়া লাগিছে আৰু আহি মানে বৰষুণটো পালে বেয়া লাগে ৰ'দটো পালে ভাল লাগে অকণমান মানে পিটপিটাই থাকিবলৈ হওক এই খালি চৰিয়াটো থাকি ময়ে থৈছিলোঁ চাগে এই লোকেল চিকেন এইফালে টক বনাই আছে এই ভাতৰ লগত দেখাই থাকিম আৰু মায়ে আজি কি কি স্পেচিয়েল ৰান্ধিছে আমাৰ কাৰণে গতিকে চাই থাকিব নামা আৰু দাদা এওঁ গোটেইবোৰ গ'ল অলপমান ফুৰিবলৈ দুয়োজনে কিহৰ কথা পাতি আছে বতৰ ঠাণ্ডা হওক গৰম হওক পিছৰ কথা তৰমুজ আছে তৰমুজ কাটি আছে মায়ে ধুনীয়া মিঠা মানে কি আৰু ইমান ধুনীয়া তৰমুজ এইফালে কল এয়াও এতিয়া ভাত হোৱা সময়লৈকে মানে এয়া বিলাব আৰু এতিয়া ভাত হোৱালৈকে ন ছাগলী মাংসখিনি এইখিনি মোবাইলত বগা বগা লাগিছে কিয় এইফালে বনাই থৈছে পটল আৰু বেঙেনা ফ্ৰাই লগতে এইফালে কি আছে এইফালে আছে নৰসিংহ ভেবিলতা মাছৰ জোল কলডিল ভাজি টক বতৰ কেনেকুৱা বৰষুণ যি এটা ঢেৰেকণি মাৰিছে মই ইখন বিচনাৰ পৰা সিখন বিচনালৈ আহি জাপ মাৰি দিছো বিহুৱা আনিছো বিহুৱা এইফালে এয়া অকণমান মায়ে কিবা নিয়ম কৰি মানে সন্মান এটা দিয়া হয় আৰু প্ৰথম এনেকে আহিলে ভাত খালে কোনোবাই পৰিয়ালৰ মানুহে মাহী আহিছে হঠাৎ প্লেনিং ওলাল মোক এৰি থৈ যায় যিখিনি কাম বেছি ভালকে কৰিবা
মঙ্গল সে তোকে লা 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 খামে ধতুরা গুটি কি কইছে এয়া এয়া কবনি বার কসুন আপনি মরম মরম গিফট উল্টা উল্টা গিফট মানে উল্টাই উল্টাই মানে বিনিময় বিনিময় মাই গো দিয়া হল সবকে দিয়া হল আর ক্যামেরা লয় মাই হে নাই কে আইসা নাই ভাল কে তুমি বলা সকলোবোৰ যোৱাৰ পিছত এতিয়া আহিল আমাৰ ঘৰলৈ অকণমানি টিকিলি এজনী প্ৰথমবাৰ আৰু তাইৰ লগতে অকণমান খেলি আছো খুব মৰম লগা নহয়নে ভাল বহুত বছৰ পিছত ন মই ঘৰত থাকিলোঁ বাৰু নেক্সট ভিডিঅ'সমূহত গম পাই থাকিব মই ঘৰত কিয় থাকিলোঁ বিশেষ কাম আছে মোৰ নিজৰ কাম আছে কিবা দেখুৱাব লগা আছে যদি ভিডিঅ'টো চাই ভাল লাগে তেনে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব যিসকল নতুনকৈ আহিছে সদায় কোৱাৰ দৰে আৰু এতিয়া যিসকলে ফেচবুক পেজ আছে পেজটো ফ'ল' কৰিবলৈ নাপাহৰিব তেনেহ'লে আকৌ লগ পাম অন্য এটা নতুন ভিডিঅ'ৰ সৈতে ইমান সময় চাই থকাৰ বাবে বহুত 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 বেছি ধন্যবাদ সকলোকে তেনেহ'লে আজিলৈ বাই বাই